আপোনালোকে বহু মোৰ ডকুমেণ্ট লেপটপ কম্পিউটাৰৰ লগতে মোবাইলৰ পৰাও এপ্লাই কৰিব পাৰে। কিন্তু এপ্লাই কৰাৰ সময়ত বহু কিছুমান ডকুমেণ্ট আছে, তাত ডকুমেণ্ট আপলোড কৰিব লাগে KB বা MB-ত। সেই মোবাইলত অলপ অসুবিধা হয়, কিন্তু লেপটপ বা কম্পিউটাৰত অতি সহজে KB MB-ত কৰি আপলোড দিব পাৰে। কিন্তু মোবাইলত KB MB কৰাটো অলপ প্ৰব্লেম হয়। সেই KB MB-টো কেনেকৈ কৰিব তাৰ ওপৰত আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্লিজ আপোনালোকে এটাই ৰিকুৱেষ্ট, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব নাপাৰিব, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। লগতে আপোনালোকৰ প্ৰয়োজনীয় ভিডিঅ'সমূহ, লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেলেগনটো প্ৰেছ কৰিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ মোবাইলত, সকলোৰে মোবাইলত স্মাৰ্টফোনত প্লে' ষ্ট'ৰ থাকে, প্লে' ষ্ট'ৰটো অ'পেন কৰি ল'ব। প্লে' ষ্ট'ৰটো অ'পেন কৰি তাত চাৰ্চ কৰিব ফটো ৰিচাৰ্জাৰ বুলি কৰিলেও হ'ব। তাৰপৰা ছেকেণ্ড যোনটো আহিব ফটো এজ পিকচাৰ ৰিচাৰ্জাৰ, ছেকেণ্ডটো কৰি ল'ব। মই ডাউনলোড কৰা আছিলে, সেইকাৰণে মই অ'পেন কৰি ল'লোঁ। আপোনালোকে ডাউনলোড কৰি ল'ব। তাৰপিছত এনেকুৱা আহিলে আপোনালোকে ওপৰত ফটো এজ পিকচাৰ ৰিচাৰ্জাৰ তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে যদি কিবা ডকুমেণ্ট আগৰ পৰা ক্লিক কৰি থৈছে তেতিয়াহ'লে ফটো মাৰি থৈছে তেতিয়াহ'লে ছেলেক্ট ফটোত কৰি ওপৰৰ অপশ্যনটো তাত কৰিব পাৰে। আৰু যদি ডাইৰেক্ট কৰি তাৰপিছত বনাব ৰিচাৰ্জ কৰিব তেতিয়াহ'লে টেগ এই ফটো আছে তাত কৰিব পাৰে। মই যিহেতু ডকুমেণ্ট প্ৰথমে ফটো মাৰি থৈছোঁ, সেইবাবে মই ছেলেক্ট ফটো মানে গেলেৰীত যাম। গেলেৰীত গৈ মই এটা ফটো ছিলেক্ট কৰি ল'ম। ছিলেক্ট কৰি আপোনালোকে তলত পাঁচটা অপশ্যন পাব, মাজৰটো ৰিচাৰ্জাৰ বুলি আছে তাত ক্লিক কৰিব। ক্লিক কৰি তলফালে আহিব আপোনালোকে পাৰ্চেণ্টেজ হাই ৱেইট কৰিব পাৰিব। আৰু মই ক'লোঁ KB MB-ত কৰিব। এইটো তলত ফাইল চাইজ আছে, তাত কাষ্টমাইজ আছে, কাষ্টমাইজ ক্লিক কৰিব। কাষ্টমাইজ ক্লিক কৰি আপোনালোকে যদি MB-ত প্ৰয়োজন হয় MB-ত ছিলেক্ট কৰি ল'ব, যদি KB-ত লাগে KB-ত। একে নিয়মত কৰিলে হ'ল, মই বৰ্তমান KB-ত দেখাই আছোঁ। ধৰক KB-ত ছিলেক্ট কৰি আপোনালোকে ধৰক হাণ্ড্ৰেড লাগে, তাৰপিছত অ'কে কৰি দিব। অ'কে কৰাৰ লগে লগে আপোনালোকে হৈ গ'ল। এতিয়া ডকুমেণ্টটো হৈছে কি নোহোৱা নাই আপোনালোকে দেখাই আছে। আপোনালোকে বেগ যাব, বেগ গৈ ক্লজ কৰি দিব। ক্লজ কৰি আপোনালোকে বেগ যোৱাৰ পিছত আপোনালোকে চাব পাৰিব, তাত এটা অপশ্যন আছে ৰিচাৰ্জ ফটো, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে যিসমূহ ডকুমেণ্ট মানে ৰিচাৰ্জ কৰিছে সেইসমূহ তলত কিমান কেবিত আছে সেইসমূহ দেখাব, আৰু যিমানসমূহ কৰিছে ইয়াত শ্ব' কৰিব। ধৰক মই এইটো কৰিছোঁ, দেখাই আছে এইটো। আপোনালোকে এনেকৈ ৰিচাৰ্জ কৰি ধৰক KB MB-ত কৰি মোবাইলৰ পৰা ডকুমেণ্টো আপলোড দিব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে। যদি ভিডিঅ'টো চাই ভালে পাইছে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ। ধন্যবাদ।